ভ্ৰান্তি মেধিৰ প্ৰথম প্ৰেমিক কোন আছিল? জনপ্ৰিয় অভিনেত্ৰীগৰাকী বৰ্তমান কাৰ সৈতে প্ৰেমৰ সম্পৰ্কত আছে? এই সবিশেষ জানিবলৈ অলপ স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাই থাকিব। নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকে বাৰু জনপ্ৰিয় অভিনেত্ৰী ভ্ৰান্তি মেধিৰ অভিনয় চাই কেনেকুৱা পায়? তেওঁৰ বহুতো ৰহস্য আজি এই ভিডিঅ'টোৰ যোগেদি আপোনালোকৰ আগত অৱগত কৰিম। গতিকে অকণমান স্কিপ নকৰিব, তেতিয়াহে ভালদৰে বুজি পাব। জনপ্ৰিয় অভিনেত্ৰী ভ্ৰান্তি মেধিয়ে এটা সাক্ষাৎকাৰত কয় যে তেওঁ ডিগ্ৰী পঢ়ি থকাৰ সময়তে প্ৰথম প্ৰেম হৈছিল। এটা অসমৰ আগশাৰী চেনেলত ইণ্টাৰভিউত তেওঁ কৈছে যে যেতিয়া তেওঁ ডিগ্ৰী পঢ়ি আছিল তেতিয়াই তেওঁ এটা ল'ৰাক ভাল পাইছিল আৰু লাহে লাহে তেওঁলোকৰ বন্ধুত্ব হৈছিল আৰু পাছলৈ এক প্ৰেমৰ সম্পৰ্ক হৈ পৰে। আৰু অভিনেত্ৰীগৰাকীয়ে কয় যে তেওঁক পাই তেওঁ যথেষ্ট সুখী আৰু বৰ্তমান অসমৰ জনপ্ৰিয় অভিনেত্ৰী ভ্ৰান্তি মেধি সেই যুৱকজনৰ সৈতে প্ৰেমৰ সম্পৰ্কত আছে। কিন্তু ইণ্টাৰভিউটোত জনপ্ৰিয় অভিনেত্ৰীগৰাকীয়ে সেই যুৱকজনৰ নাম কি, ঘৰ ক'ত, সেই বিষয়ে অৱগত কৰোৱা নাই। বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে? যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু যদি নতুনকৈ আমাৰ চেনেলটো চাই আছে তেন্তে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব বুলি আশা ৰাখিলোঁ। ধন্যবাদ।